আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাই আছে দা ইউনিক অসমীয়া আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে ডিএলএড এন্ট্ৰেন্স এক্সাম অৰ্থাৎ প্ৰি এন্ট্ৰি টেষ্ট 2022 দিবলৈ অনলাইন এপ্লাই কেনেকৈ কৰিব আৰু মোবাইলৰ জৰিয়তে মই আপোনালোকক এই SCERT DLEDৰ এন্ট্ৰেন্স এক্সামৰ ফৰ্ম ফিলআপ কেনেকৈ কৰে ষ্টেপ বাই ষ্টেপ দেখুৱাম ইতিমধ্যে মই ইয়াৰ আগৰ এটা ভিডিঅ'ত আপোনালোকক জনাইছিলোঁ এই গোটেই ৰুলছ বিলাকৰ বিষয়ে ইম্পৰ্টেন্ট ডেটস তাৰপিছত কেনেকৈ কি কৰিব লাগিব গোটেই ইনফৰমেশ্যন তাতে দিছিলোঁ তথাপি ইয়াতে এবাৰ দি লৈছোঁ অনলাইন ষ্টাৰ্ট এপ্লাইজ 22 মাৰ্চ লাষ্ট ডেট হ'ল 10th এপ্ৰিল ডাউনলোডিং অফ এডমিট কাৰ্ড 20th মে ডেট অফ প্ৰি এন্ট্ৰি টেষ্ট 29th মে এণ্ড ডিক্লেৰেশ্যন অফ ৰিজাল্ট ইজ 24th জুন তাৰপিছত ইয়াতে এপ্লাই কেনেকৈ কি কৰিব লাগিব কি ডকুমেণ্টছ লাগিব পাছপোৰ্ট সাইজ ফটোগ্ৰাফ লাগিব 100 KB সিগনেচাৰ লাগিব 100 KB আৰু হায়াৰ ছেকেণ্ডাৰী মাৰ্কশ্বিট লাগিব maximum 450 KB আৰু এপ্লিকেশ্যন ফিজটো হ'ল 600 থ্ৰু অনলাইন কৰিব লাগিব আৰু মিনিমাম এজ হ'ল 18 মেক্সিমাম এজ হ'ল 35 আৰু ৰিজাৰ্ভেশ্যন কেটেগৰীৰ কাৰণে 2 ইয়াৰ্ছ ৰিলেক্সেশ্যনছ পাব আৰু যিসকলে এইবাৰ হায়াৰ ছেকেণ্ডাৰী অধ্যয়ন কৰি আছে তেওঁলোকেও এপ্লাই কৰিব পাৰে আৰু SC ST ST PST এইচৰ ষ্টুডেণ্টসকলৰ কাৰণে 45% হ'লে এপ্লাই কৰিব পাৰিব আৰু জেনেৰেল OBC MOBC কেণ্ডিডেটসকলে 50% পাব লগা হ'ব সো এতিয়া আহিছো কেনেকৈ এপ্লাই কৰে সো মই এটা লিংক দি দিম এইটো ভিডিঅ ডেসক্ৰিপচন বক্সত হেতু লিংকত ক্লিক কৰি ইয়াতে আহি যাব ইয়াতে আৰ পিছত তললৈ স্ক্ৰল ডাউন কৰি ইয়াতে দেখাব ৰেজিষ্টাৰ আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব ৰেজিষ্টাৰ ক্লিক কৰাৰ পিছত ইয়াতে সিলেক্টত গৈ আপোনাৰ যেটো হয় হেতু দিব মই মিষ্টাৰ দি দিলো দিয়াৰ পিছত আপোনাৰ ফাৰ্ষ্ট নেম যেটো হয় হেতু ফাৰ্ষ্ট নেম আপুনি দি দিব ফাৰ্ষ্ট নেম দিয়াৰ পিছত আপোনালোকে তলত পাই যাব মিডল নেম আৰু মিডল নেম থাকিলে দিব নাথাকিলে নাই মই লাষ্ট নেমত মোৰ লাষ্ট নেমটো দি দিও তাৰ পিছত ইয়াতে পাব ফাদাৰ্স গাৰ্জেন্স নেম আপুনি ফাদাৰ্স নেম পুৰ গুটেইখিনি ইয়াতে দিব তাৰ পিছত মাদাৰ্স নেম দি দিব মাদাৰ্স নেম দিয়াৰ পিছত তলত দেখা পাব আপোনালোকে জেন্ডাৰটো দি আছে জেন্ডাৰটো সিলেক্ট কৰিব তাৰ পিছত ক্যাটাগৰী দিব ক্যাটাগৰী যি হয় ক্যাটাগৰী দিব তাৰ পিছত আছে ডেট অফ বাৰ্থটো ইয়াতে ক্যালেন্ডাৰৰ পৰা সিলেক্ট কৰিব প্ৰথমে আপুনি ইয়াৰটো সিলেক্ট কৰি ল'ব ইয়াৰটো সিলেক্ট কৰাৰ পিছত মান্থ সিলেক্ট কৰিব মান্থ সিলেক্ট কৰি আপোনালোকে আপোনাৰ যেটো ডেট অফ বাৰ্থ হেয়া লিখিব তাৰ পিছত ইয়াতে অটোমেটিক এজটো আহি যাব তাৰ পিছত ইয়াতে পাব কোৱালিফিকেশনটো আপুনি হায়াৰ ছেকেণ্ডাৰী পাছ নে এপিয়াৰিং হেতু দি দিব মই অলৰেডি পাছ কৰিছো হায়াৰ ছেকেণ্ডাৰী পাছ দি দিলো যিসকলে এবাৰ হায়াৰ ছেকেণ্ডাৰী দি আছে তেওঁলোকে এপিয়াৰিং দিব পাৰে তাৰ পিছত ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰটো দিব লাগিব আৰু তলত লাষ্টত আপোনালোকে দেখা পাব ইমেইল আইডিটো আপোনালোকে তলত দি দিব আৰু তাৰ পিছত প্ৰসিডত আপোনালোকে ক্লিক কৰি দিব প্ৰসিডত ক্লিক কৰাৰ পিছত এনেকৈ এটা OTP আহিব আপোনাৰ যেটো মোবাইল নাম্বাৰ দিছে হেতু মোবাইল নাম্বাৰত OTP আহি যাব OTP টো ইয়াতে বহাই আপোনালোকে সাবমিটত ক্লিক কৰিব আৰু সাবমিটত ক্লিক কৰাৰ পিছত দেখা পাইছে সাকসেস বুলি আহি গৈছিল সো এতিয়া আকৌ মোৰ পাৰ্সোনেল ডিটেইলছ খিনি হৈ গ'ল এতিয়া ইনষ্টিটিউচনাল ডিটেইলছ খিনি দিব লাগিব কমিউনিকেশন ডিটেইলছ ষ্ট্ৰীট আৰু এৰিয়াটো আপুনি দিব এৰিয়াটো দিয়াৰ পিছত আপোনাৰ সিটি টাউন বা ভিলেজ যেটো হয় হেয়া দিব দিয়াৰ পিছত পোষ্ট অফিস আপুনি দি দিব আপোনাৰ পোষ্ট অফিস যেটো হয় তাৰ পিছত আপোনাৰ ডিস্ট্ৰিক্ট আহিব ডিস্ট্ৰিক্টৰ পিছত পুলিশ ষ্টেচন আহিব তাৰ পিছত আহিব পিন কোড যেটো হয় দি দিব তাৰ পিছত ক্লিক দা বক্স তলৰ যে পাৰ্মানেন্ট এড্ৰেছ আৰু কৰেসপন্ডেন্স এড্ৰেছ একে হয় এটো টিক কৰি দিলে হৈ যাব আৰু লিখিব নালাগে মই টিক কৰি দি দিলো তাৰ পিছত ইয়াতে পাব কোৱালিফিকেশন ডিটেইলছ সিলেক্ট ষ্ট্ৰীম আপুনি হায়াৰ ছেকেণ্ডাৰী কোনটো ষ্ট্ৰীমত আছে হেতু দিব তাৰ পিছত বোৰ্ড কোনটো বোৰ্ডৰ পৰা CBSE AHSSC ICSE বা আদাৰ্স হলে দি দিব AHSSC দিলো মই ইয়াৰ অফ পাসিংটো আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব কিমান চনত আপুনি পাস কৰিছে মই ইয়াৰ অফ পাসিংটো দি দিলো তাৰ পিছত টোটেল মাৰ্কস অবটেইন কিমান মাৰ্কস পাইছে আপুনি হেতু দিব সো হেতু দি দিলো দিয়াৰ পিছত সৰি টোটেল মাৰ্কস যিমান মাৰ্কসৰ এক্সাম আছিলে হায়াৰ ছেকেণ্ডাৰী সাধাৰণতে আমি 600 মাৰ্কৰ এক্সাম দিলো 500 হে ধৰা হয় এটা সাবজেক্ট বাদ দিয়া হয় তাৰ পিছত ইয়াতে আপোনালোকে আপোনাৰ পাৰ্সেন্টেজটো দি দিব সৰি মোৰ দিউতে উলোটাল টোটেল মাৰ্কস অবটেইনটো হ'ব ওপৰত আৰু আউট অফ মাৰ্কস 500 টো হ'ব তলত সো দি দিলো দিয়াৰ পিছত
আপোনালোকে ইয়াতে দেখাব whether you are a person with disability yes or no দি তাৰপিছত submit and proceed ত ক্লিক কৰি দিব দিয়াৰ পিছত গোটেই চাই লোৱাৰ পিছত submit proceed ক্লিক কৰি আপুনি yes কৰি দিব কিবা ভুল হ'লে হয়তো অসুবিধা হ'ব পিছত এতিয়া ইয়াতে দেখা পাইছে venue of pre entry test ইয়াতে আপুনি যিটো ডিস্ট্ৰিক্টত এক্সাম দিব সেইটো ডিস্ট্ৰিক্ট সিলেক্ট কৰিব তাৰ পিছত তলত দিছে যে প্লিজ সিলেক্ট টিচাৰ এডুকেশ্যন ইনষ্টিটিউটছ টু ষ্টাডি দ্য DLED কোৰ্স আপুনি ক'ত DLED কোৰ্স পঢ়িব সেয়া সিলেক্ট কৰিব লাগে ইয়াতে 4খন প্ৰাইভেট কলেজ আৰু 4খন গভৰ্ণমেণ্ট কলেজৰ নাম আছে আপুনি মাল্টিপল চইচও কৰিব পাৰে মই গোটেই কেইটা চুজ কৰি দিওঁ প্ৰাইভেট গভৰ্ণমেণ্ট 4খনো কৰি দিলোঁ তাৰপিছত ইয়াতে প্ৰাইভেট 4খনো কৰি দিলোঁ কৰি দিয়াৰ পিছত আপুনি সাবমিট এণ্ড প্ৰচিডত ক্লিক কৰি ইয়েছ কৰি দিব ইয়েছ কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ প্লিজ সাবমিট ইউৰ প্ৰিফাৰেন্স অফ টিচাৰ এডুকেশ্যন ইনষ্টিটিউট টেইজ ফৰ ষ্টাডি আপুনি যি মই 4টা সিলেক্ট কৰিলোঁ সেইকেইটাৰ প্ৰিফাৰেন্স ইয়াতে দিব লাগিব প্ৰথম প্ৰিফাৰেন্স কোড দিম মই ধৰি লৈছোঁ ডায়েট বৰপেটা হাউলি ফাৰ্ষ্ট প্ৰিফাৰেন্সত দিছোঁ সেকেন্ড প্ৰিফাৰেন্সত নৰ্মেল স্কুল হাউলি থাৰ্ড প্ৰিফাৰেন্সত BTC চেঙা তাৰপিছত ফোর্থ প্ৰিফাৰেন্সত মই দিছোঁ BTC হাউলি ফিফথ প্ৰিফাৰেন্সত মই দি আছোঁ আতাউৰ ৰহমান কলেজ অফ এডুকেশ্যন তাৰপিছত ছিক্সথ প্ৰিফাৰেন্সত দিছোঁ বৰপেটা BT কলেজ সেভেন্থ প্ৰিফাৰেন্সত দিছোঁ মই বজালী টিচাৰ্ছ ট্ৰেইনিং সো আপোনাৰ হিচাপত আপুনি প্ৰিফাৰেন্সটো দি ইয়াতে সাবমিট কৰি দিব আৰু সাবমিট কৰাৰ পিছত ইয়াতে আকৌ অৰ্ডাৰ প্ৰিভিউ দেখাব সো মই কনফাৰ্ম কৰি দিলোঁ কনফাৰ্ম কৰি দি আপুনি ইয়েছ কৰি দিব ইয়েছ কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ ফটো সিগনেচাৰ হায়াৰ সেকেন্ডাৰী মাৰ্কশিট আপলোড কৰিব লাগিব সো ফটোৰ সাইডত যেটো আপলোড দেখা পাইছে তাতে ক্লিক কৰি আপোনাৰ ফটোখন আপুনি সিলেক্ট কৰি ল'ব লাগিব সো মই ইয়াতে মোৰ ফটোখন সিলেক্ট কৰি ললোঁ এখন আপলোড কৰি দিম আপলোড হতে অকনমান সময় টাইম ল'ব পাৰে আপলোড হৈ গ'ল চাগে তাৰপিছত সিগনেচাৰ আপলোডত গৈ মই সিগনেচাৰটো আপলোড কৰি দিম সিগনেচাৰ আপলোড দেখা পাইছে সিগনেচাৰ মই আপলোডত ক্লিক কৰোঁ আপলোডিং দেখাই আছে সাকসেস হৈ গ'ল তাৰপিছত হায়াৰ সেকেন্ডাৰী মাৰ্কশিটটো ইয়াতে আপলোড দিম আপলোড দিয়াৰ পিছত দেখা পাব কি আহে তো অকনমান সময় অপেক্ষা কৰক যেতিয়ালৈকে আপলোড হয় ইয়াতে সাইডত দেখাইছে ভিউ সো ফটোৰ সাইডত ভিউ ক্লিক কৰিলে ফটো দেখা পাব চাগে মই দেখুৱাই দিছোঁ এবাৰ এয়া ফটো দেখা পাইছে তাৰপিছত ইয়াতে মোৰ সিগনেচাৰ আহি গৈছে আৰু এইটো সাইডত মাৰ্কশিটটো আহি গৈছে সো তাৰপিছত ইয়াতে প্ৰিভিউ কৰিব আপোনালোকে প্ৰিভিউ কৰি গোটেইখিনি এবাৰ চাই ল'ব আৰু যদি ঠিক থাকে তেতিয়াহলে ইয়াতে এটো আই হিয়াৰ বাই ডিক্লেয়াৰ দ্যাট ইয়াতে ক্লিক কৰি আপোনালোকে কনফাৰ্মত ক্লিক কৰিব আৰু কনফাৰ্মত ক্লিক কৰাৰ পিছত ওকে কৰি দিব ওকে কৰাৰ পিছত এনেকে আহি যাব যে এপ্লিকেশন ফিজ থ্ৰু অনলাইন মেক পেমেন্টৰ আপোনালোকে ক্লিক কৰিব মেক পেমেন্টত ক্লিক কৰাৰ পিছত অকনমান সময় আপোনালোকে ৰব লাগিব তাৰপিছত ইয়াতে চাওক কি প্ৰসেছত আপোনালোকে পেমেন্ট কৰিব পাৰে প্ৰথমে কাৰ্ড ক্ৰেডিট ডেবিট ভিসা কাৰ্ড মাস্টাৰ কাৰ্ড ডিনাৰ্স ক্লাব ৰূপে MX এইবিলাক কাৰ্ড আপুনি ইউজ কৰিব পাৰে নাইবা নেট বেংকিং দি আছিলে হেতু সাইডত আপুনি নেট বেংকিং অল বেংক যিকোনো বেংকৰ নেট বেংকিং ইউজ কৰি আপোনালোকে পেমেন্ট কৰিব পাৰে সো আপোনালোকে নেট বেংকিং ইউজ কৰিব পাৰে বা কাৰ্ড পেমেন্ট যেনেকৈ ইউজ কৰে কৰাৰ পিছত আপুনি প্ৰসিড কৰি আপুনি কনফাৰ্ম কৰি দিলে আপোনাৰ অনলাইন এপ্লাই হৈ যাব গতিকে আজিৰ ভিডিওটো ইমানেই আশা কৰিছোঁ ভিডিওটো চাই আপোনালোকে ভাল পাইছে যদি ভিডিওটো ভাল পাইছে ভিডিওটো লাইক কৰাৰ লগতে শেয়াৰ কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব মই কাৰণ আগলৈ এডুকেশনাল ভিডিওবিলাকৰ বিষয়ে ভিডিওবোৰ বনাই থাকিম আৰু আপুনি যাতে তাৰ এটা ভিডিও মিছ নকৰে গতিকে আজিৰ ভিডিওটো ইমানেই ভিডিওটো হেকলৈ চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ